শিবসাগৰ গেলেকী ডাইনী অন্ধবিশ্বাসৰ ঘটনা ডাইনী অন্ধবিশ্বাসত অত্যাচাৰৰ বিৰুদ্ধে অনশনত বহিল এজন লোক একাংশ লোকৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিলৰ পাছতো আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ লোকজনৰ শিবসাগৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমৰণ অনশনত বহিছে ভুক্তভোগী নূৰ আলী ডাইনীৰ সন্দেহত হাৰাশাস্তি হাৰাশাস্তিৰ বলি শিবসাগৰৰ গেলেকীৰ নূৰ আলী জৰা ফুকাক লৈ অসম চৰকাৰ কঠোৰ হোৱাৰ সময়তে শিবসাগৰ গেলেকীৰ এজন ব্যক্তিক ডাইনী সজাই অত্যাচাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে একাংশ লোকে দীৰ্ঘদিনৰে পৰা বেজ ডাইনী আখ্যা দি হাৰাশাস্তি কৰি অহা নূৰ আলীয়ে থানাত এজাহাৰ দাখিলৰ পাছতো পদক্ষেপ নোলোৱাত নিৰাপত্তা বিচাৰি শিবসাগৰ জিলাৰ আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত আমৰণ অনশনত বহিছে আজি প্ৰায় 2006 চনৰ পৰা সিহঁতৰ মোক অত্যাচাৰ কৰিছে কিয় কৈছে ডাইনী বুলি ডাইনী বুলি সুতীয়া বুলি কয় এজন ছেকেণ্ড অফিচাৰ আছিলে মোক গ'লো গ'ল যোৱাৰ পিছত বোলে তই হেৰি কৰ থানাত মোক চৰিয়াইছে পিছফালৰ পৰা মাৰিছে মাটি কাৰ মাটি থাকে আপুনি মাটিডোখৰ মোৰ হয় হয় কৈছে যে তোৰ পৰা মানে আমি আমাৰ মানুহ ঠিক নাথাক আমাৰ গাবোৰ ভাল নাথাকে তই মানে কিবা কৰিছ 2006 চনৰে পৰা 10 গৰাকী লোকৰ বিৰুদ্ধে মিছাকৈ ডাইনী সজোৱাৰ অভিযোগ তুলিছে নূৰ আলীয়ে বহুবাৰ আৰক্ষী তথা জিলা প্ৰশাসনৰ সহায় বিচাৰি কোনো সহায় নাপায় অৱশেষত নিজৰ পৰিয়াল তথা জীৱনৰ নিৰাপত্তা বিচাৰি অনশনত বহিছে ভুক্তভোগী লোকগৰাকী শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰত বাংলাদেশ সীমান্তৰ কাঁইটীয়া তাঁৰৰ বেৰৰ সিপাৰে থকা লোকৰ দুৰ্দশাৰ দৃশ্য স্বাধীন দেশৰ নাগৰিক হৈও পৰাধীন জীৱন নিৰ্বাহ কৰাসকলৰ বাবে নিৰ্বাচনৰ গুৰুত্ব কিমান দেশ বিভাজনৰ পূৰ্বৰ পৰাই কেইবা পীৰি কেইবা যুগ ধৰি বসবাস কৰাসকল সীমান্তৰ কাঁইটীয়া তাঁৰৰ বেৰৰ বাহিৰত ওলাই যোৱা ওলাই পৰাৰ পাছত কি অৱস্থাত আছে তেওঁলোক এই ৰিপৰ্টত চাওক নিৰ্বাচনী বতাহ নলগা এখন গাঁও এয়া করিমগঞ্জ জিলার ভারত বাংলাদেশ সীমান্তত কাঁইটীয়া তাঁৰৰ বেৰৰ বাহিৰত থকা গোবিন্দপুৰ গাঁও স্বাধীনতাৰ পাছত দেশ বিভাজনৰ ফলত পাকিস্তানৰ সৃষ্টি হওঁতে এই গাঁৱৰ মাজেৰে সীমাৰেখা নিৰ্ধাৰণ কৰা হৈছিল পৰৱৰ্তী সময়ত 1971 চনত এই পূব পাকিস্তানৰ পৰাই বাংলাদেশৰ সৃষ্টি হয় পিছে আন্তঃৰাষ্ট্ৰীয় নিয়ম মানি মূল সীমাৰেখাৰ 150 গজ এৰি কাঁইটীয়া তাঁৰৰ বেৰ বহোৱাৰ বাবে এই গাঁওখন ভাৰতৰ মূল ভূখণ্ডৰ পৰা বাহিৰলৈ ওলাই যায় এই বিশেষ গাঁওখনতে উপস্থিত হয় নিউজ 18ৰ সাংবাদিক গৌৰীশ নন্দী এয়া হৈছে 1362 নম্বৰ পিলাৰ এইফাল যদি দেখা যায় ভাৰতৰ অংশ ইণ্ডিয়া আৰু যদি আমি এইফালত যাওঁ তেনেহ'লে এয়া ভাৰত বাংলাদেশৰ অংশ গতিকে যদি কোৱা যায় যদি মই এক প্ৰকাৰ মানে এটা বৰি দিলেই মই বাংলাদেশত যাব পাৰোঁ মই আৰু অলপ দেখাবলৈ চেষ্টা কৰিম মই একেবাৰে শেষ ইয়াত সীমান্তত আছো গাঁওখনৰ নাম কি আচলতে নিৰ্বাচনৰ সময়ত যি ইয়া আছে তেওঁলোকে কি আহে নেকি যিবিলাক প্ৰাৰ্থীসকল থিয় হয় বিভিন্ন দলৰ পৰা আহে বুটৰ সময় তাৰপিছত আৰু বেছি লগ কৰে না এতিয়া আপোনালোকে মানে মূলত কোন অসুবিধাত ভুগি আছে বুলি ভাবে এখন মূলত অসুবিধা আমাৰ ৰাস্তা ঘাট অসুবিধা নিৰ্ধাৰিত সময়ত বিএছএফে গেট খুলি দিলেহে এই অঞ্চলৰ ৰাইজে ভাৰতৰ মূল ভূমিত প্ৰৱেশ কৰিব পাৰে বজাৰ সমাৰ ছাত্ৰ ছাত্ৰীৰ বিদ্যালয়লৈ অহা যোৱা চিকিৎসা কৰোৱা সকলো কাম কৰিব পাৰে পুনৰ সন্ধিয়াৰ ভিতৰত সকলো কাম শেষ কৰি কাঁইটীয়া তাঁৰৰ বেৰৰ বাহিৰত থকা গাঁৱলৈ সোমাই যাব লাগে লোকসকল ভাৰতৰ মূল ভূখণ্ডৰ বাহিৰ ওলাই যোৱাৰ বাবে চৰকাৰী সকলো আঁচনিৰ পৰাও বঞ্চিত এই লোকসকল
আনকি গাঁওখনৰ লৰাছোৱালীক আন কোনো লোকে বিয়াও পাতিব নিবিচাৰে। যদিও বৰ্তমানে গাঁওখনত চৰকাৰে বিজুলী আৰু খোৱাপানীৰ ব্যৱস্থা কৰি দিছে বা বি এছ এফে তেওঁলোকক যিমান সম্ভৱ সহায় কৰে, কিন্তু দৰিদ্ৰ লোকসকল আজিও বঞ্চিত প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ আঁচনিৰ সুবিধা লাভ কৰাৰ পৰা। সেয়ে এই গাঁওখনত নিৰ্বাচনক লৈ নাই কোনো উৎসাহ। কেতিয়া ভাৰত চৰকাৰে এইসকল লোকক কাঁইটীয়া তাঁৰৰ বেৰৰ ভিতৰত সংস্থাপন কৰিব তালৈকে অপেক্ষা কৰিছে গাঁওবাসীয়ে। করিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ধুবুরীর বুড়ির মারায় রাজা ইটা ভাতার দুই মালিকক গ্রেপ্তার করেছে আরক্ষী। ইটা ভাতার শিশু শ্রমিক কর্মরত অবস্থাত মৃত্যুক লৈ গৌরীপুর থানাত রুজু হয়েছিল গোচর। রাজা ইটা ভাতার স্বত্বাধিকারী আব্দুস সবুর আর আবু আখেরক গ্রেপ্তার করেছে গৌরীপুর আরক্ষী। কর্মরত অবস্থাত শিশু শ্রমিকর মৃত্যু, আরক্ষীয়ে গ্রেপ্তার করিলে ইটা ভাতার মালিকক। কর্মরত অবস্থাত ইটাভাটাত শিশু শ্রমিকর মৃত্যুক লৈ গৌরীপুর থানাত রুজু হয়েছিল গোচর। ধুবুরীর বুড়ির মারায় রাজা ইটাভাটার দুই মালিকক গ্রেপ্তার করেছে গৌরীপুর আরক্ষী। গ্রেপ্তার হল আব্দুস সবুর আর আবু আখের। ধৃত আব্দুস সবুর বুড়ির মারায় স্থিত তুমপাড়া এলপি স্কুলের শিক্ষক। বিগত 11 দিনে পলাতক হৈ আছিল আব্দুস সবুর আর আবু আখের। বর্তমানেও পলাতক আন দুই অভিযুক্ত। পলাতক অভিযুক্তক বিচাৰি অভিযান অব্যাহত রাখিছে গৌরীপুর আরক্ষীয়ে। উল্লেখ্য যে 9 মার্চৰ পুৱা গৌরীপুর আরক্ষী থানার অন্তর্গত বুড়ির মারায় স্থিত রাজা ইটাভাটাত সংঘটিত হৈছিল ভয়ঙ্কর ঘটনা। ইটা ফাটার ডগর ভিতরতে ট্রেক্টরত ইটা ভর্তি করে থাকার সময়তে উপরের ইটার বৃহৎ দম ভাঙি পড়াত ইটার দমর তলত পড়ে যায় দুগৰাকী শিশু শ্রমিক। ফলত থিতাতে আনারুল হক নামের এটি শিশু শ্রমিকর মৃত্যু হওয়ার বিপরীতে গুরুতরভাবে আঘাতপ্রাপ্ত হয় আন এজন শিশু শ্রমিক। গুরুতরভাবে আঘাতপ্রাপ্ত শিশু শ্রমিকজনক ধুবুরী মেডিকেল কলেজ হাসপাতালত ভর্তি করায় যদিও মৃত্যু হয় শিশুটির। ধুবুরীর পৰা জ্যোতির্ময় চক্রবর্তীর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। নির্বাচনী বন্ধৰ জৰিয়তে 1600 কোটি টকা কিয় লৈছিল রাহুল গান্ধীয়ে? কংগ্রেসের দলীয় পুঁজির 100 টকার 90 টকায় কলৈ যায়? নিউজ 18ৰ রাইজিং ভারত সামিটত অংশ লৈ সকলো কথা খুলুচা করেছে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে। নির্বাচনী বন্ধ বন্ধ হওয়ার লগে কলাধনের উপদ্রব বাড়ব বলেও মন্তব্য করে অমিত শাহে। রাহুল গান্ধীয়ে 1600 কোটি টাকা কি করলে? নির্বাচনী বন্ধর জড়িয়ে 1600 কোটি টাকা কিয় লৈছিল রাহুল গান্ধীয়ে? কংগ্রেসের দলীয় পুঁজির 100 টকার 90 টকায় কলৈ যায়? কিয় নির্বাচনী বন্ধর বিরোধিতা করেছিল কংগ্রেস দল তথা সোনিয়া আর রাহুলে? নির্বাচনী বন্ধ বন্ধ হল মানে বাড়ব কলাধনের উপদ্রব। 1600 কোটি কা হপ্তা কিউ বসুলা, ওসকা হিসাব দেনা চাহিয়ে। 1600 কোটি উনকো ভি মিলা হে, হমে 6000 কোটি মিলা হে, তো সামনে সারে ইন্ডি অ্যালায়েন্স গমন্ডিয়া গঠবন্ধন কো ভি 6000 কোটি মিলা হে, এক পয়সা কম নহীং মিলা হে। রাহুল জি নে সবসে পহলে ও চন্দা কহাঁ সে বসুল লায়ে, হপ্তা কহাঁ সে বসুল লায়ে, ইসকা হিসাব হম তো কহতে ইসমে এক পয়সা হপ্তা নহীং হে, এ শুদ্ধ রূপ সে পারদর্শী তরিকে সে লায়া গয়া চন্দা হে। রাইজিং ভারত সম্মিলনত নির্বাচনী বন্ধক লৈ রাহুল গান্ধীক টার্গেট করে ললে অমিত শাহে। অমিত শাহর অভিযোগ, কলাধন গড়ার বাবেই নির্বাচনী বন্ধর বিরোধিতা করেছিল কংগ্রেসে। শাহে কয় যে নির্বাচনী বন্ধর আগতে নগদ ধনেরে দলীয় পুঁজি লৈ দান বরঙনি দিয়া হয়েছিল। কংগ্রেসে লাভ করা দান বরঙনির 100 টকার 90 টকায় গৈছিল গান্ধী পরিয়ালর একাউন্টলৈ, মাত্র 10 টকা গৈছিল কংগ্রেস দলের একাউন্টলৈ। এই কাট মানিরেই রাহুল গান্ধীয়ে নিজের একাউন্ট হকত করেছে বলে অভিযোগ অমিত শাহর। চন্দা কেস মে আতা থা,
मानो 1500 रुपया चंदा जमा कराता था, 100 रुपया वो पार्टी में जमा कराते थे, 1400 रुपया अपने घर ले जाते थे और स्विस बैंक के अंदर या कहीं और जहां टैक्स डिस्क्लोज नहीं होता है, चंदे डिस्क्लोज नहीं होते हैं, धन डिस्क्लोज नहीं होता है, ऐसे देश में ले जाते थे। পিছে নির্বাচনী বন্দৰ বিৰোধিতা কৰিলেও কংগ্ৰেছ দলে 1600 কোটি টকাৰ দান লৈছিল নির্বাচনী বন্দৰ জৰিয়তে। অমিত শাহৰ প্ৰশ্ন, নির্বাচনী বন্দ যদি বেয়াই আছিল তেন্তে বন্দৰ জৰিয়তে 1600 কোটি টকাৰ দান কিয় লৈছিল ৰাহুল গান্ধীৰ কংগ্ৰেছ দলে? 1600 কৰোড় কা হপ্তা কিয় ৱসুলা হ'ব, উসকা হিচাপ দেনা চাহিয়ে, 1600 কৰোড় উনকো ভি মিলা হে। ইন্ডি এলায়েন্স মুহ নহীঁ দিখা পায়ে, জব পতা চলেগা চন্দা কহাঁ সে আয়ে। ये समझे बगैर कुछ लॉयरों के दिए हुए चीट पढ़ पढ़कर भाषण करते हैं राहुल गांधी। आनहाते निर्वाचनी बॉन्ड क्रय करा लोकर नाम राजहुआ नकरार आरोर कथाओ कले अमित शाहे। दातार नाम राजहुआ करिले समयत राजनैतिक दल बा नेतार प्रतिशोध परायणतार बलि हब पारे बुली आशंका करिसिल केन्द्रीय सरकारे। दान बरगनी नीतियार बाबे जाते कोनो दाताक आन दले आक्रमण नकरे तार बाबे दातार नाम राजहुआ करा हुआ नासिल। मैं आपको स्पष्टता से बताना चाहता हूं कि 95% कार्यवाही ऐसे लोगों पर हुई है जो राजनीति से जुड़े हुए ही नहीं, और ये बिल्कुल सरासर ममता जी के मंत्री के घर से 51 करोड़ रुपया मिलता है, कांग्रेस के सांसद के घर से 355 करोड़ मिलता है, 10 मशीन एसबीआई की गिनते गिनते थक जाती है, गर्म हो जाती है। একে সময়তে নির্বাচনত কলাধনৰ ব্যৱহাৰ নাইকিয়া কৰিবলৈহে নির্বাচনী বন্দৰ ঘোষণা কৰা হৈছিল বুলি কয় অমিত শাহে। তেওঁ কয় যে নগদ ধন দান দিলে লিখিত তথ্য নাথাকে, কিন্তু নির্বাচনী বন্দ কিনিলে লিখিত তথ্য মজুত থাকে, ইয়াৰ ফলত কলাধনৰ ব্যৱহাৰ হোৱাৰ আশংকা নাথাকে। কিন্তু উচ্চতম ন্যায়ালয়ৰ ৰায়ক আদৰণি জনায়ো অমিত শাহে কয় যে নির্বাচনী বন্দ বন্ধ হোৱাৰ পিছত নির্বাচনী পুঁজিৰ নামত পুনৰ কলাধনৰ প্ৰচলন আৰম্ভ হ'ব। कि बॉन्ड से काला धन समाप्त होने के कगार पर था और इस फैसले से चुनावी व्यवस्था में फिर से काले धन का दबदबा बनेगा, इसीलिए राहुल जी के नेतृत्व में पूरा इंडिया अलायंस बॉन्ड के खिलाफ था और वो चाहते थे कि पहले की तरह जो कट मनी आता था वो कट मनी फिर से एक बार राजनीति पर हावी हो। ইপিনে মোদী চৰকাৰৰ বিৰুদ্ধে বৃহস্পতিবাৰে গুৰুতৰ অভিযোগ উত্থাপন কৰে কংগ্ৰেছ নেতৃত্ব। ছোনিয়া গান্ধী, ৰাহুল গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গে এখন সংবাদমেলত অভিযোগ কৰে যে বিজেপি চৰকাৰে কংগ্ৰেছ দলৰ পুঁজি ফ্ৰীজ কৰি দলটোক আৰ্থিকভাৱে নিশকটীয়া কৰাৰ ষড়যন্ত্ৰ কৰিছে। এক মহিনে পহিলে কংগ্ৰেছ পাৰ্টিকে সাৰে বেংক একাউণ্ট ফ্ৰীজ কৰি দিয়ে গৈছে। आप सोचिए, आप किसी परिवार के बैंक अकाउंट फ्रीज करिए, किसी व्यक्ति के बैंक अकाउंट फ्रीज करिए, किसी बिजनेस के बैंक अकाउंट फ्रीज करिए, किसी भी संस्था के बैंक अकाउंट फ्रीज करिए, होता क्या है, एकदम खत्म हो जाता है। न्यूज डेस्क, न्यूज 18, अहम नॉर्थ ईस्ट। একুশ শতিকা ভাৰতৰ শতিকা হ'ব। নিউজ 18ৰ ৰাইজিং ভাৰত সামিটত অংশ লৈ এই পণ্ডলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আগন্তুক 5 বছৰ ভাৰতৰ বাবে অভূতপূৰ্ব বিকাশ, প্ৰগতি আৰু সমৃদ্ধিৰ বছৰ হ'ব বুলি প্ৰতিশ্ৰুতি দিলে প্ৰধানমন্ত্ৰীয়ে। বিগত 10 বছৰত মোদী চৰকাৰে কি কি কাম কৰিছে তাকো সবিস্তাৰে দাঙি ধৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। আগন্তুক 5 বছৰ হ'ব ভাৰতৰ অভূতপূৰ্ব বিকাশ, প্ৰগতি আৰু সমৃদ্ধিৰ বছৰ। নিউজ 18ৰ ৰাইজিং ভাৰত সন্মিলনত প্ৰধানমন্ত্ৰী মোদীয়ে দিলে এই প্ৰতিশ্ৰুতি। ৰাইজিং ভাৰতক আত্মবিশ্বাসী মোদীয়ে পুনৰ ক'লে, 21 শতিকা ভাৰতৰ শতিকা হ'বই। ৰাইজিং ভাৰত সন্মিলনত প্রধানমন্ত্রী মোদিয়ে দিলে আগন্তুক 5 বছৰৰ বিকাশৰ পৰিকল্পনা। আগলে 5 সাল
भारत वो पायलट बनेगा जो ग्लोबल फ्लाइट को नई बुलंदी की तरफ ले जाएगा। अगले 5 साल अनप्रेसिडेंटेड ट्रांसफॉर्मेशन के होंगे, अगले 5 साल अनप्रेसिडेंटेड ग्रोथ के होंगे, अगले 5 साल अनप्रेसिडेंटेड एक्सपांशन के होंगे, अगले 5 साल अनप्रेसिडेंटेड प्रॉस्पेरिटी के होंगे, और ये मोदी की गारंटी है। विगत 10 बसर भारत सरकार विकास पथ की सकुए देखी से उल्लेख कर मोदी कय जो 10 बसर विश्व पंचम शक्तिशाली अर्थनीतिर देश भारत आगंतुक 5 बसर पंचम तृतीय शक्तिशाली अर्थनीतिर देश हम भारत। सिर्फ 10 साल में भारत का 11वें नंबर से 5वें नंबर की इकोनॉमी बन जाना क्या ऐसे ही हुआ होगा क्या? मोदी निजर भाषण कय जे एया सम्भव हैछे केवल मात्र सरकारर हत उद्देश्यर बाबे। नियत सही तो काम सही स्लोगान दी मोदीये कय जे आमार बाबे राष्ट्रय प्रथम नेशन फार्स्ट सरकारर हत उद्देश्य हैछे राइजिंग भारतर आधार। यही नेशन फर्स्ट का बीज आज सरकार में सिस्टम में हर व्यवस्था में हर व्यक्ति में देश के कोने कोने में राइजिंग भारत का आधार बन रहा है। देशर युवसामक राष्ट्रय प्रथम बाणी उद्बुद्ध हर आहवान जानाले प्रधानमंत्री। दुनिया की कोई वजह नहीं है कि भारत किसी भी देश से पीछे रहे, बस हमें नेशन फर्स्ट की नीयत के साथ आगे चलना है। औरंगजेब नाम मोदी करा आक्रमणों प्रत्युत्तर दिले राइजिंग भारत। औरंगजेब नाम मूक 104 बार आक्रमण करा हुई मूक हिरोसेद करारो भाबुकी दिया हुई से। मोदी कय जे एई सकलो नेतिबाचक आक्रमणर माजते हब लोकसभा निर्वाचन और सकलो धरणर गाली गालाजर पिछतो जनताय आमाके तृतीय बार बाबे निर्वाचित करिब। आज वो गरीब जब मुझे आशीर्वाद देता है तो विपक्ष के मन में गालियां फूटती है, मेरे लिए भी गालियां। वो गरीब मुझे आशीर्वाद देता है इसलिए उस गरीब को भी गालियां, लेकिन गालियों से कोई फर्क नहीं पड़ेगा। देश ने तो मन बना ही लिया है, फिर एक बार उल्लेख्य शिवसेनार उद्धव ठाकरे गुटर नेता संजय राउते शेहतियाको औरंगजेब नाम आक्रमण कर मोदी। औरंगजेब गुजरात जन्म हो मोदी गुजरातर दिल्ली हो महाराष्ट्र औरंगजेबक लिसे वितर्कित मंत्य कर। न्यूज डेस्क रिपोर्ट न्यूज 18 नर्थ ईस्ट।